নমস্কার, এই মুহূর্তত আহি পৰিছে ৰাজ্যখনৰ বাবে কেইবাটাও বিগ ব্ৰেকিং নিউজ। অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা এনে ধৰণৰ খবৰসমূহ নিতৌ চাবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটা লাইক কৰি দিব। এই মুহূৰ্তত ব্ৰেকিং নিউজ, অৱস্থা কাহিল হৈ পৰিছে উত্তৰ ভাৰতৰ। এতিয়া যেন নেদেখা জনাই একমাত্ৰ ভৰসা, জলপ্ৰলয়ে এতিয়া শেষ কৰি পেলাইছে সকলো। হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে এতিয়া জনসাধাৰণৰ মাজত। কৰুণ মৃত্যুক আঁকোৱালি লৈছে বিভিন্ন প্ৰান্তৰ শতাধিক ব্যক্তিয়ে। বাৰিষাৰ প্ৰথম জাক বানৰ কবলত ককবকাইছে এতিয়া ভাৰতৰ বিভিন্ন প্ৰান্তৰ লাখ লাখ জনতাই। কি নদী কাষৰীয়া এলেকা, কি ৰাজধানী চহৰ, এফালৰ পৰা ধ্বংসৰ গৰাহত পৰিছে, ইটোৰ পিছত সিটো ৰাজহুৱা প্ৰাকৃতিক সম্পদ, বাসস্থান, চৰকাৰী বাসগৃহ। ক'ৰবাত যদি কৃত্ৰিম বানপানী, আন ক'ৰবাত আকৌ প্ৰকৃতিৰ সৃষ্ট বানপানীয়ে লৈছে সংহাৰী ৰূপ। ৰাজ্যত বান পৰিস্থিতি বৰ্তমান সুচল যদিও বিগত প্ৰায় এসপ্তাহ ধৰি দেশৰ উত্তৰাঞ্চলৰ ৰাজ্যসমূহত দেখা দিয়া বৰষুণৰ ফলত বিধ্বংসী বানৰ কবলত পৰিছে কেইবাখনো ৰাজ্য। ইয়াৰ ভিতৰত আছে দেশৰ ৰাজধানী চহৰ দিল্লী, হাৰিয়ানা, উত্তৰাখণ্ড, হিমাচল প্ৰদেশ, জম্মু কাশ্মীৰ ইত্যাদি। প্ৰলয়নকাৰী বানৰ বাবে উক্ত ঠাইসমূহত এক প্ৰকাৰে ব্যাহত হৈ পৰিছে জনজীৱন। বাট পথত একাঁঠু পৰ্যন্ত পানী জমা হোৱাত যান বাহন চলাচলতো দূৰৰে কথা। এঠাইৰ পৰা আন ঠাইলৈ খোজকাঢ়ি যাবলৈও দহবাৰ চিন্তা কৰিবলগীয়া হৈ পৰিছে সৰ্বস্তৰৰ লোক। ৰাজধানী চহৰ দিল্লীত 1982 চনৰ পাছত, প্ৰায় 40 বছৰৰ পাছত এই বৰ্ষতেই দেখা পোৱা গৈছে সৰ্বাধিক বৰষুণ। যি বৰষুণ সৰ্বাধিক 153 মিলিমিটাৰ পৰ্যন্ত বুলি প্ৰকাশ কৰিছে ভাৰতীয় বতৰ বিজ্ঞান কেন্দ্ৰই। এই বৰষুণৰ ফলত ৰাজধানী চহৰখন বৰ্তমান এক প্ৰকাৰে স্থবিৰ হৈ পৰিছে। বন্ধ হৈ পৰিছে চহৰখনৰ বাট পথ, ৰেল সেৱা। প্ৰশাসনে ঠায়ে ঠায়ে জাৰি কৰিছে বিপদ সংকেত। যমুনা নদীৰ জলপৃষ্ঠ অতিক্ৰম কৰিছে বিপদসীমা, যাৰ বাবে দুগুণ ভয়াৱহতা নামি আহিছে দিল্লীলৈ। কেন্দ্ৰীয় জল আয়োগ তথা বান নিৰীক্ষণৰ তথ্য অনুসৰি যমুনা নদীৰ জলপৃষ্ঠৰ বিপদসীমা হ'ল 2.5 মিটাৰ, যাক অতিক্ৰম কৰি ইতিমধ্যে 2.5 মিটাৰলৈ জলপৃষ্ঠ বৃদ্ধি পোৱাত আশংকা কঢ়িয়াই আনিছে ৰাজধানী চহৰলৈ। ৰাষ্ট্ৰীয় সংবাদ মাধ্যমত প্ৰকাশ পোৱা তথ্য অনুসৰি প্ৰলয়নকাৰী বানত ৰাজধানী চহৰখনত বৰ্তমানলৈকে মৃত্যুক আঁকোৱালি লৈছে 37 জনকৈ লোকে। কাকক্ষীয় কেজৰিৱাল চৰকাৰে বান পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি ইতিমধ্যে সকলো বিদ্যালয় বাতিলৰ ঘোষণা কৰিছে। সমান্তৰালভাৱে মন্ত্ৰী চৰকাৰী বিষয়াক বান পৰিস্থিতিৰ বুজ ল'বলৈ নিৰ্দেশনাও দিছে। চৰকাৰী বিষয়াৰ দেওবৰীয়া বন্ধত বাতিল কৰিছে কেজৰিৱাল নেতৃত্বাধীন চৰকাৰে। বহু অঞ্চলত বানাক্ৰান্ত লোকক অস্থায়ী শিবিৰ তথা নিৰাপদ স্থানলৈ স্থানান্তৰ কৰাৰ ক্ষেত্ৰতো ব্যৱস্থা লৈছে প্ৰশাসনে। আনহাতে ধাৰাষাৰ বৰষুণৰ ফলত সৃষ্টি হোৱা বানে হিমাচল প্ৰদেশতো লৈছে দংখাত্মক ৰূপ। মাত্ৰ বৰষুণেই নহয়, হিমাচলত দেখা দিয়া মৌচুমী বতাহৰ কোবত বেয়াকৈ গতি কৰিছে বহু অঞ্চলত স্বাভাৱিক পৰিস্থিতি। সোমবাৰৰ দিনাও হিমাচল প্ৰদেশত দেখা গৈছে প্ৰকৃতিৰ তাণ্ডৱ, যাৰ বাবে হিমাচল প্ৰদেশত চন্দ্ৰতলত আবদ্ধ হৈ পৰে প্ৰায় 300 জন লোক। এইসকলৰ মাজত আছিল কেইবাজনো পৰ্যটক। খবৰ অনুসৰি অসমৰো পৰ্যটক আছিল লোকসকলৰ মাজত। অৱশ্যে মঙলবাৰে পুৱা প্ৰায় 5 বজাৰ পৰাই আৰম্ভ হোৱা প্ৰশাসনৰ উদ্ধাৰ অভিযানত প্ৰাণ ৰক্ষা পৰিছে 28 জন লোকৰ। আনহাতে দুদিন ধৰি বন্ধ হৈ আছে মাণ্ডি মানালী সংযোগী ৰাষ্ট্ৰীয় ঘাইপথ। নেৰানেপেৰা বৰষুণৰ ফলত যান জঁটেও দেখা দিছে ৰাজ্যখনৰ প্ৰতিখন সৰু ডাঙৰ চহৰত। হিমাচল প্ৰদেশতো বন্ধ হৈ আছে ৰেল সেৱা। বানৰ কবলৰ পৰা উত্তৰ ভাৰতৰ ৰাজ্যসমূহৰ ভিতৰত আটাইতকৈ বেছি ক্ষতিগ্ৰস্ত ৰাজ্য হিচাপে পৰিগণিত হৈছে হিমাচল প্ৰদেশ। তথ্য অনুসৰি ৰাজ্যখনৰ প্ৰায় 3000 কোটি সম্পত্তি বিনষ্ট হৈছে। ৰাজ্যখনত বান পৰিস্থিতিৰ বাবে ইতিমধ্যে মৃত্যুক আঁকোৱালি লৈছে প্ৰায় 30 জনকৈ লোকে। ইয়াৰ উপৰি প্ৰাকৃতিক সম্পদকে ধৰি বহু ৰাজহুৱা সম্পদ, বাসস্থান ধ্বংসৰ গৰাহত পৰি প্ৰলয়নকাৰী বানে নিমিষতে উটুৱাই নিয়া
বহু ভিডিঅ চকু সেমেকা কৰিছে দেশৰ প্ৰতিজন লোকক। আনহাতে ৰাজ্যখনৰ ৰাজধানী চহৰ চিমলাতো 11 জন লোকৰ মৃত্যুমুখত পৰিছে। আৰক্ষীয়ে জনোৱা খবৰ অনুসৰি ৰাজ্যখনত মৃত্যুক আকালি লোৱা 30 জনৰ ভিতৰত এতিয়াও অচিনাক্ত অৱস্থাত আছে 1 জন লোক। ইয়াৰ উপৰিও বৰষুণ তথা ভূমিস্খলনৰ ফলত ৰাজ্যখনৰ বহু অঞ্চলত প্ৰৱেশ বন্ধ হোৱাত বিভিন্ন প্ৰান্তত 500ৰো অধিক পৰ্যটক বৰ্তমানে আবদ্ধ হৈ পৰিছে। উত্তৰাখণ্ডতো একেই পৰিস্থিতিৰ সৃষ্টি হৈছে। ধাৰাষাৰ বৰষুণৰ ফলত পাহাৰৰ শিলখহি 4 জন লোকৰ মৃত্যু হোৱাৰ বাতৰি প্ৰকাশ পাইছে ৰাষ্ট্ৰীয় সংবাদ মাধ্যমত। তদুপৰি আন 7 জন আহত হৈছিল এই ঘটনাত, যাৰ বাবে উত্তৰাখণ্ডৰো বহু অঞ্চলত প্ৰশাসনে জাৰি কৰিছে ৰেড এলাৰ্ট। ইফালে জম্মু কাশ্মীৰৰ বহু এলেকাতো প্ৰকৃতিত বিধ্বংসী ৰূপত স্তব্ধ জনজীৱন। জম্মু শ্ৰীনগৰ ৰাষ্ট্ৰীয় ঘাইপথত বিগত প্ৰায় 4 দিন ধৰি বন্ধ হৈ থকাৰ ফলতে পথৰ ক্ষয় ক্ষতিৰ বাবে অমৰনাথ যাত্ৰা একেৰাহে 4th দিনৰ বাবে স্থগিত হৈ আছে। ধাৰাষাৰ বৰষুণ তথা ভূমিস্খলনৰ বাবে বৰ্তমানে বন্ধ হৈ আছে ঘাইপথছোৱা, যাৰ ফলস্বৰূপে জম্মু তথা দাঁতি কাষৰীয়া অঞ্চলত আবদ্ধ হৈ 15,000 তীৰ্থযাত্ৰী। এয়া মাত্ৰ কেইখনমান ঠাইৰ তথ্য। ইয়াৰ উপৰি পাঞ্জাব, হাৰিয়ানা, ছিকিম আদিতো জলপ্ৰলয়ৰ সূচনাই বাৰুকৈয়ে কন্দুৱাইছে জনসাধাৰণক। ভাৰতীয় বতৰ বিজ্ঞান কেন্দ্ৰই দিয়া আগজাননীত চিন্তা দুগুণে বাঢ়িছে বানাক্ৰান্তত। অহা 72 ঘণ্টাত বৰষুণ যে কমিব তাৰ লক্ষ্য দেখা নাই বতৰ বিজ্ঞান কেন্দ্ৰই, যাৰ বাবে কেন্দ্ৰীয় চৰকাৰৰ তত্ত্বাৱধানত বান প্ৰভাৱিত ৰাজ্যসমূহত NDRF 39টা দল মোতায়েন কৰা হৈছে। সেয়েহে সাধাৰণ জনতাৰ এতিয়া একমাত্ৰ ভৰসা যেন নেদেখাজনৰ ওচৰত প্ৰাৰ্থনা ক্ষান্ত হোৱাৰ প্ৰকৃতি। পৰৱৰ্তী আন এটা গুৰুত্বপূৰ্ণ খবৰ হৈছে জোনমনি ৰাভাৰ ঘটনাৰ শেহতীয়া তথ্য কি। এই প্ৰশ্নটো সকলোৱে উত্থাপন কৰিছে। ৰাজ্যবাসীৰ মনত এটাই প্ৰশ্ন যে জোনমনিৰ ঘটনাৰ শেহতীয়া তথ্য কি লাভ কৰিছে CBI-এ। প্ৰথমে CID-ৰ ওচৰত দিয়া হৈছিল সেই তথ্য, আৰু তাৰপিছত CBI-ৰ ওচৰত অৰ্পণ কৰা হৈছিল সেই তথ্য। কিন্তু এতিয়া জোনমনিৰ ঘটনাই কি ৰূপ পাইছেগৈ, CBI-এ কি তথ্য লাভ কৰিছে, সেয়া একাংশৰ মনত এটা ডাঙৰ প্ৰশ্নৰ উদয় হৈছে। জোনমনিৰ ঘটনাৰ গাপ দিয়াৰ চেষ্টা নেকি একাংশৰ, সেই প্ৰশ্নটো উত্থাপন হৈছে। জোনমনিৰ তদন্তৰ প্ৰক্ৰিয়া চলি আছেনে? আজি 57 দিন অতিক্ৰম হৈ গৈছে জোনমনিৰ ঘটনা সংঘটিত হোৱাত। এই 57 দিনত কিমান আগবাঢ়িছে তদন্ত প্ৰক্ৰিয়া, জনতাৰ মাজত এটাই প্ৰশ্ন উত্থাপন হৈছে। বৰ্তমানলৈকে কোনো তথ্য পোৱা নাই নেকি CBI-এ, যিহেতু CBI-ৰ ওচৰত দিয়া হৈছিল তদন্ত প্ৰক্ৰিয়া। CBI-এ ধাৰাবাহিকভাৱে অসমৰ ভিন্ন প্ৰান্তত অভিযান অব্যাহত ৰাখিছে, বিভিন্নজনক তলব কৰিছে, জেৰা অব্যাহত ৰাখিছে, কিন্তু কি পৰ্যায় পাইছেগৈ কৈ তদন্ত প্ৰক্ৰিয়াই আজি পৰ্যন্ত সেয়া স্পষ্টীকৰণ হোৱা নাই। অসমত তদন্ত প্ৰক্ৰিয়া এনেদৰে লেহেম হয় নেকি বুলি প্ৰশ্ন কৰিছে একাংশই, ঘটনাটো গাপ দিয়াৰ চেষ্টা চলাই আছে নেকি একাংশই, CID-এ CBI-ক বিপথে পৰিচালিত কৰিছে নেকি, সেই প্ৰশ্নটো উত্থাপন হৈছে। জোনমনিৰ মাতৃৰ এজাহাৰখনক গুৰুত্ব সহকাৰে লৈছেনে CBI-এ, নে এজাহাৰখনক আওকাণ কৰি তদন্ত প্ৰক্ৰিয়া আগবাঢ়ি গৈছে, এজাহাৰৰ ভিত্তিত চলিছেনে নাই তদন্ত প্ৰক্ৰিয়া, সেই প্ৰশ্নটো সকলোৰে মাজত। জোনমনিৰ তদন্ত প্ৰক্ৰিয়া কি গতিত চলি আছে সেই প্ৰশ্নটো একাংশই কৰিছে, জানিব বিচাৰিছে সকলোৱে জোনমনিৰ সঠিক তদন্ত কি হৈছে বা কি তথ্য লাভ কৰিছে, কি ক্লু পাইছে CBI-এ। ব্যুৰো ৰিপৰ্ট, MH লাইভ।